নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো তোমালোকৰ বাবে গুৰুত্বপূৰ্ণ হ'ব আজিৰ পৰীক্ষাক লৈ তোমালোকে অকণো চিন্তা কৰিব নালাগে কিয়নো যোৱাকালিয়ে তোমালোকৰ বাবে এখন ন'টিফিকেশ্যন আহিছে ছ'চিয়েল চায়েঞ্চৰ এক্সামৰ দিনা তোমালোকে চাৰে আঠ বজাত পৰীক্ষা হলত বহিব লাগিব আৰু বিছ মিনিট আগত আমাৰ চিট আৰু বহী আৰু পেপাৰ দিয়া হ'ব কিয়নো এছ এছ ই বি বৰ্ডে আগতেই গম পায় যে ছ'চিয়েল ছায়েঞ্চৰ পেপাৰখন অলপ টান হ'ব আৰু সেয়ে তোমালোকক এক্সট্ৰা বিছ মিনিট দিয়াৰ বাবে তেওঁলোকে স্কুলে স্কুলে ন'টিফিকেশ্যন ইতিমধ্যে অৰ্থাৎ যোৱাকালিয়ে পঠাইছে সেইকাৰণে আজি এই ভিডিঅ'টো তোমালোকৰ বাবে পঠাইছোঁ গতিকে ভিডিঅ'টি যদি তোমালোকৰ উপকৃত হোৱা বুলি ভাবা তেতিয়াহ'লে লাইক এটা কৰিবা আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা এনেকুৱা ভিডিঅ' পোৱাৰ বাবে আৰু সেইকাৰণে তোমালোকে আজি এই পেপাৰখনৰ বাবে কোনো চিন্তা কৰিব নালাগে যদিও ছাত্ৰ ছাত্ৰীৰ মুখে মুখে শুনিছোঁ পেপাৰখন টান হয় হৈছে বুলি আৰু ময়ো নিজে চাইছোঁ যে পেপাৰখন অলপ ক্ৰিটিকেল হৈছে কিন্তু তোমালোকৰ কোনো চিন্তাৰ কাৰণ নাই যদিহে তোমালোকে এম চি কিউ কেইটা কৰিছা ভালদৰে তেতিয়াহ'লে ইয়াত যদি তোমালোকে থাৰ্টিন মাৰ্কছো পোৱা তেতিয়াহ'লে কোনো চিন্তা কৰিব নালাগে ছ'চিয়েল চায়েঞ্চত তোমালোকে পাছ কৰিবাই আৰু তোমালোকৰ বাবে এটা ভাল খবৰ আহিছে যে যদি কুৱেশ্যন এনচাৰকেইটা তোমালোকে বনাই মেলি হ'লেও লিখি থৈ আহিছা অলপ হ'লেও তেনেহ'লে পৰীক্ষকে বহি নিৰীক্ষণ কৰোঁতে বা মূল্যাংকন কৰোঁতে অলপ হ'লে নম্বৰ দিবয়ে গতিকে তোমালোকৰ কোনো চিন্তা কৰিবলগীয়া নাই যদিহে এম চি কিউ তোমালোকৰ ভাল হৈছে তেতিয়াহ'লে ইয়াত তোমালোকে থাৰ্টিন মাৰ্কচ পাবাই আৰু এতিয়া ছ'চিয়েল ছায়েঞ্চত তোমালোকে ইজি লি পাছ কৰিব পাৰিবা